নমস্কাৰ, মই গকুল হালৈ। আপোনালোকে চাই আছে জি এডভাইচ। আহক আজি আপোনালোকৰ লগত আলোচনা কৰোঁ ঘৰৰ ভিতৰত ৰাখিব পৰা কেইজোপামান গছৰ বিষয়ে। প্ৰথম লৈছোঁ এলোভেৰা। এলোভেৰা সকলোৱে চিনি পায় আৰু প্ৰায় সকলো মানুহৰ ঘৰতে ইয়াক ৰোপণ কৰে। এইজোপা এলোভেৰা গছ হয়। এলোভেৰা গছ, এইটো এটা কথা মন কৰিব, এলোভেৰা যিটো পাত্ৰত ৰুব, পাত্ৰটো ডাঙৰ ল'ব, কাৰণ এলোভেৰা গছজোপা বহুত ডাঙৰ হৈ যায়। প্ৰায় ইয়াৰ পাতবোৰ একৰ পৰা ডেৰ ফুট দীঘল হয় আৰু ইয়াৰ উচ্চতা 3-4 মিটাৰলৈকে হৈ যায়। গতিকে ঠিক সেই অনুসৰি অনুমান কৰি আপোনালোকে পাত্ৰটো ল'ব। তাৰপিছত লৈছোঁ আন এজোপা আলংকৰিক গছ। এইজোপা গছ দেখিবলৈ বৰ ধুনীয়া, ফলিচিয়াছ গুণফলিয়া এই গছজোপাৰ নাম। এইজোপা দেখিবলৈ বৰ ধুনীয়া আলংকৰিক গছ। আন এজোপা আলংকৰিক গছ ইয়াতে মই লৈছোঁ, এইজোপা গছ ফলিচিয়াছ স্কটলেৰিয়া। এই গছজোপাৰ যত্ন বহুত কম লাগে, দেখিবলৈ বৰ ধুনীয়া। ইয়াৰ পাতবোৰ বেলেগ বেলেগ ৰঙৰ হয়, গতিকে ইয়াক দেখিবলৈ বৰ ধুনীয়া। আপোনালোকে ঘৰৰ ভিতৰত ইয়াক ৰাখিব পাৰে, যথেষ্ট পৰিমাণে অক্সিজেন দিয়ে। আন এজোপা গছ লৈছোঁ, বহুত সৰু সৰু পাতবিলাক দেখিবলৈ বৰ ধুনীয়া। এইজোপা গছো আপোনালোকে পাত্ৰত ৰোপণ কৰি ঘৰৰ ভিতৰত ৰাখিব পাৰে। ট্ৰুকচ এই গছজোপাৰ নাম। আন এজোপা গছ লৈছোঁ, বৰ ধুনীয়া গছ, চাৰিওফালৰ পৰা পাতল সেউজীয়া আৰু ডাঠ সেউজীয়া। পাতবিলাক যেতিয়া কোমলীয়া হৈ থাকে তেতিয়া খুব পাতল সেউজীয়া হৈ থাকে, লাহে লাহে ইয়াৰ পাতবিলাক ডাঠ হৈ যায়, ডাঠ সেউজীয়া হৈ যায়। গছজোপা দেখিবলৈ বৰ ধুনীয়া। তাৰপিছত আন এজোপা গছ লৈছোঁ, এইজোপা গছ অমৰনাথ ট্ৰাইকালাৰ। ইয়াৰ পাতবোৰ 3-3 ৰঙৰ হয়, দেখিবলৈ বৰ ধুনীয়া। ই যথেষ্ট পৰিমাণে অক্সিজেন দিয়ে। ইয়াক ঘৰৰ ভিতৰত আপোনালোকে ৰাখিব পাৰে, ঘৰৰ যিকোনো অংশত ইয়াক ৰাখি থ'ব পাৰে। ই দেখিবলৈ বৰ ধুনীয়া। আন এজোপা গছলৈ আহিছোঁ, এইজোপা সতমূল, অসমীয়া নাম ইয়াৰ সতমূল, অপ্সৰা গছ ইংৰাজী নামটো। দেখিবলৈ বৰ ধুনীয়া, চাৰিওফালৰ পৰা এই গছজোপা অলপ আনকমন হয়। এই গছজোপা দেখিবলৈ খুবেই ধুনীয়া, পাতল সেউজীয়া আৰু ডাঠ সেউজীয়া দুয়োটাই হয়। ইয়াৰ নতুন নতুন পোখা যিবিলাক ওলাব এইবিলাক পাতল পাতল সেউজীয়া হয়, ইয়াৰ গুটিও হয়। ই 2-3 ফুট ওখ হয়, দেখিবলৈ বৰ ধুনীয়া। তাৰপিছত আন এজোপা গছ লৈছোঁ, মমাই তামোল, ৰেকা পাম। এই গছজোপাও দেখিবলৈ বৰ ধুনীয়া, ই বৰ ডাঙৰ গছো হয়। তথাপিও আপোনালোকে এই গছজোপাক ঘৰৰ ভিতৰত 6-7 বছৰ ৰাখিব পাৰিব। আহক আন এজোপা গছলৈ যাওঁ। এইজোপা সাপ গছ হয়, সাপ কাটা গছ বুলিও কয় আমাৰ অসমীয়া ভাষাত। ইংৰাজী ইয়াৰ স্নেক প্লেন ইয়াৰ নাম। স্নেক প্লেন এইকাৰণে ইয়াৰ পাতবোৰ সাপৰ দৰে ফনা মেলা, গতিকে এই গছজোপাক স্নেক প্লেন বুলি কয়। খুব কম যত্নতে ইয়াক গ্ৰ' কৰিব পাৰি, গতিকে আপোনালোকে ঘৰৰ ভিতৰত ৰাখিব পাৰে। খুব কম পানী লাগে, কম সাৰ লাগে, ৰুই থ'লেই হৈ যাব। তাৰপিছত আন এজোপা গছলৈ আহিছোঁ, পেঞ্চিল কেকটাছ। এইজোপা গছো বৰ ধুনীয়া গছ, ইয়াক ঘৰৰ ভিতৰত আপোনালোকে ৰাখিব পাৰে। কিন্তু এটা কথা মন কৰিব, 6-7 দিনৰ মূৰত ইয়াক এদিন 2-3 ঘণ্টাৰ বাবে ৰ'দত উলিয়াই দিব, আকৌ ইয়াক ঘৰৰ ভিতৰত ৰাখিব। দেখিবলৈ বৰ ধুনীয়া, ইয়াৰ লুকটোও বৰ ধুনীয়া। আন এজোপা গছলৈ আহিছোঁ, বেবী কেকটাছ। খুব সৰু কেকটাছৰ গছ, ইয়াৰ বহুত অজস্ৰ কাঠ থাকে সৰু সৰু। কিন্তু এটা কথা মন কৰিব, সৰু ল'ৰা ছোৱালীৰ পৰা ইয়াক দূৰত ৰাখিব। গতিকে ঘৰৰ ভিতৰত ইয়াক যদিও ৰাখে, তেতিয়াহ'লে যাতে সৰু ল'ৰা ছোৱালী ইয়াক স্পৰ্শ কৰিব নোৱাৰে, সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব। আন এজোপা গছ লৈছোঁ, স্পাইডাৰ প্লেণ্ট। স্পাইডাৰ মানে মকৰাৰ দৰে, ই মানে ইয়াৰ পাতবিলাক এনেকৈ হয়, চাৰিওফালে বিয়পি পৰে, দেখিবলৈ বৰ ধুনীয়া। 2-3 ফুট উচ্চতালৈ হয়। ইয়াৰ পাতবিলাক বেলেগ বেলেগ ৰঙৰ হয়, বগা আৰু সেউজীয়া দুই ধৰণৰ হয়, দেখিবলৈ বৰ ধুনীয়া। গতিকে এইজোপা গছো আপোনালোকে ঘৰৰ ভিতৰত ৰাখিব পাৰে। তাৰপিছত আন এজোপা গছলৈ আহিছোঁ, বৰগছ। বৰগছৰ বহুতকেইটা থাকে, এইটো এটা বৰগছৰে প্ৰজাতি হয়। এইটো আপোনালোকে ঘৰৰ ভিতৰত ৰাখিব পাৰে। ইংৰাজী নাম ইয়াৰ ৰাবাৰ প্লেণ্ট। এইটোক আপোনালোকে ঘৰৰ ভিতৰত ৰুব পাৰে, যথেষ্ট পৰিমাণে অক্সিজেন গেছ দিয়ে। 6-7 দিনৰ মূৰত আপোনালোকে কম পৰিমাণে পানী দিব ইয়াতে। তাৰপিছত আৰু এজোপা গছলৈ আহিছোঁ, বেবী ৰাবাৰ প্লেণ্ট। বেবী ৰাবাৰ প্লেণ্ট এইটো দেখিবলৈ বৰ ধুনীয়া হয়। ই গোটেই পাত্ৰটো এইটোৱে বিয়পি পৰে আৰু ইয়াক বহুত ধুনীয়া লাগে। ই সেউজীয়াই হয়, ইয়াৰ ৰংটো সেউজীয়াই থাকে। খুব কম পানী, কম যত্নতো ই ডাঙৰ হয়, গতিকে ইয়াক আপোনালোকে ঘৰৰ ভিতৰত ৰাখিব পাৰে, বহুত ভাল লাগিব। তাৰপিছত আন এজোপা গছলৈ আহিছোঁ, পাৰ্পল ফ্লাছ। ইয়াৰ পাতবিলাক ইয়াৰ তলফালটো পাৰ্পল কালাৰ হয়, বাকী ওপৰফালে এনেকুৱা সেউজীয়া
গুলপীয়া রঙৰ হয়, দেখিবলৈ বৰ ধুনীয়া গছজোপা। ইয়াক ঘৰৰ ভিতৰত ছয় সাত বছৰলৈ ৰাখিব পাৰে, ই ডাঙৰ গছ হৈ যায়, কিন্তু ছয় সাত বছৰলৈকে আপোনালোকে ঘৰৰ ভিতৰত অনায়াসে ইয়াক ৰাখিব পাৰে। আন এজোপা গছলৈ আহিছোঁ, দেখিবলৈ বৰ ধুনীয়া, আপোনালোকে চাইছে খুব সুন্দৰ গছ, চাফলেৰা। অসমীয়া নামটো অৱশ্যে মই এতিয়ালৈকে গম পোৱা নাই, কিন্তু দেখিবলৈ বৰ ধুনীয়া এইজোপা গছকো আপোনালোকে ৰাখিব পাৰে। বহুত কম যত্ন লাগে, কম যত্নতে ইয়াক ডাঙৰ দীঘল কৰিব পাৰি, কম পানী কম সাৰ। গতিকে আপোনালোকে এইজোপা গছক ঘৰৰ ভিতৰত ৰাখিব পাৰে, যথেষ্ট পৰিমাণে অক্সিজেন গেছ দিয়ে। ধন্যবাদ, আজিলৈ ইমানে, আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। নমস্কাৰ।